আৰু ইফালে গুগামুখত প্ৰশ্নকাকত ফাদিল সন্দৰ্ভত ছজনক আটক কৰিছে ধেমাজি আৰক্ষীয়ে। হাইস্কুল শিক্ষান্ত পৰীক্ষাৰ বিজ্ঞানৰ প্ৰশ্নকাকত ফাদিল সন্দৰ্ভত CID-ক তদন্তৰ দায়িত্ব দিয়াৰ পিছতেই ইজনৰ পিছত সিজনকৈ এতিয়া আৰক্ষীৰ জালত পৰিছে। ৰাজ্যখনৰ আন প্ৰান্তৰ লগতে ধেমাজি জিলাৰ প্ৰশ্নকাকত ফাদিলৰ সন্দৰ্ভত ছজনক আটক কৰা হৈছে। অভিযোগ উত্থাপিত হোৱা দুজনক ইতিমধ্যে গুৱাহাটীলৈ তলব কৰা হৈছে বুলি ধেমাজি আৰক্ষী অধীক্ষক ৰঞ্জন ভূঞাই জানিবলৈ দিছে। বাকী কেইজনক সোধা পোছা চলাই আছে ধেমাজি আৰক্ষীয়ে। উল্লেখযোগ্য যে ধেমাজিৰ শিক্ষা পৰিদৰ্শকগৰাকীয়ে নিজে গুৱাহাটীত উপস্থিত হৈ CID-ক তথ্য যোগান ধৰিছিল। বিজ্ঞানৰ প্ৰশ্নকাকত ফাদিল হোৱাৰ পিছতেই তেওঁলৈ আহিছিল সেই তথ্য, আৰু সেই তথ্য ইতিমধ্যেই SI কৰবি ডেকাই CID-ৰ হাতত অৰ্পণ কৰাৰ তথ্য আমি জনাইছো, খবৰ আমি জনাইছো। আৰু তেনে সময়তেই আমি জনাইছো যে ছজনকৈ ছাত্ৰক গুগামুখৰ পৰা আটক কৰিছে ধেমাজি আৰক্ষীয়ে। হাইস্কুল শিক্ষান্ত পৰীক্ষাৰ বিজ্ঞানৰ প্ৰশ্নকাকত ফাদিল সন্দৰ্ভত CID-ক তদন্তৰ দায়িত্ব দিয়াৰ পিছতেই ইজনৰ পিছত সিজনকৈ এতিয়া আৰক্ষীৰ জালত পৰিছে। দুজনক গুৱাহাটীলৈ তলব কৰা হৈছে। আৰক্ষী অধীক্ষক ৰঞ্জন ভূঞাই জানিবলৈ দিছে এই খবৰ। বাকী কেইজনক সোধা পোছা চলাই আছে ধেমাজি আৰক্ষীয়ে। আমি দুজনক আমি গুৱাহাটীলৈ প্ৰেৰণ কৰিম আৰু বাকীকেইজনক আমি যাব দিছোঁ, আৰু এজনমানক হয়তো আজি আমি ৰাখিব পাৰোঁ, তেওঁ ফাৰ্ডাৰ তেওঁক অলপ সোধপোছ কৰাৰ দৰকাৰ আছে। শিক্ষককো যাব দিম আমি, আৰু ষ্টুডেণ্টকেইজনকো যাব দিম যিকেইজন মাইনৰ আছে, তেওঁলোকৰ আমি ডাইৰেক্ট ইনভলভমেণ্ট এতিয়ালৈকে বিশেষ পোৱা নাই, কিন্তু সেইকাৰণে তেওঁলোকক আমি থানাত ৰিটেইন নকৰোঁ, আমি যাব দিম, কাইলৈ আকৌ মাতি পঠাম। গোটেইকেইজন ষ্টুডেণ্ট জড়িত বুলি নহয়, ইয়াতে কেছটো সংক্ৰান্তৰ তেওঁলোকে কি কি জানে, কি কি তথ্য আছে, বহুতে আমাক সহায়ো কৰিছে, গতিকে অনা মানেই তেওঁলোক দোষী তেনেকুৱা একো নহয়, তেওঁলোকৰ পৰা তথ্যখিনি পাবলৈ।